सब्सक्राइब करक जनटेक चेनेल आरो लेटेस्ट टेक्नोलॉजी रिलेटेड वीडियो सबलै नमस्कार बन्धु बान्धवीसকল স্বাগতম জানাইছো মই জনে মোর আনেতি ভিডিওত আজি আপোনালোক কম যে পিএম কিষাণ নিধি পিএম কিষাণ নিধি পয়সা যদি আপোনালোকে পোৱা নাই কিও পোৱা নাই আৰু আপোনালোকে যদি পিএম কিষাণ নিধি হিতাধিকাৰী হয় তেন্তে আপোনালোকৰ বাবে গুৰুত্বপূৰ্ণ খবৰ আপোনালোকে পয়সা কেনেকৈ পাব আৰু কেতিয়া পাব সেই সম্পৰ্কে কম আৰু পিএম কিষাণ নিধিৰ আঁচনিৰ দ্বাৰা আপোনালোকে কি কি লাভ কৰিব সেই বিষয়ে আজি টোটেলি মই আজি এই ভিডিওটোত জনাম যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে যেতিয়া নামৰ কা খৰং আছে বুলি ক্লিক কৰি এতিয়া ছাবস্ক্রাইব কৰক আৰু নটিফিকেশ্যন বেল আইকনটো ক্লিক কৰিলে নাপাহৰিব সো ফ্ৰেণ্ডছ আজি আপোনালোকক মই পিএম কিষাণৰ সকলোবোৰ ৰহস্য ফাদিল কৰি দিম বনক ভিডিঅ'টো আৰম্ভ কৰোঁ সো ফ্ৰেণ্ডছ আপোনালোকে জানে পিএম কিষাণ যিখন আমাৰ আঁচনি আছে সেইখন আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ দ্বাৰা পোৱা হয় যিসকল কৃষকে পইচা পাই আছিলে তেওঁলোকৰ হঠাতে ষ্টপ হৈ গ'ল বাৰু কিছুমান কেলেংকাৰীৰ কাৰণে ষ্টপ কৰি দিয়া হ'লে পিএম কিষাণ নিধিৰ পইচাবোৰ আৰু দিয়া হ'ব কিন্তু কেনেকৈ পাব সেই সম্পৰ্কে আপোনালোকক কৈ আছোঁ আৰু আপোনালোকে যদি গুগল ক্ৰমত চাব খোজে আপোনালোকৰ মোবাইলত দেন ক্ৰমটো খুলি ল'ব তাৰপিছত পিএম কিষাণ চাৰ্চ কৰি দিব তাৰপিছত ফেক ফাৰ্মাৰ ইয়াত দেখুৱাইছে যে ভুৱা কৃষকৰ বিৰুদ্ধে তদন্ত চিনাক্ত হ'লে ধন উভতে দিব লাগিব ৰাজ্যত আৰু নহয় ট্ৰেক্টৰ বিতৰণ মুখ্যমন্ত্ৰী ক'লে যে ট্ৰেক্টৰ বিতৰণত বাধা মুখ্যমন্ত্ৰীৰ কৃষি মন্ত্ৰী অতুল বৰা সহ বিভাগৰ শীৰ্ষ বিষয়াৰ উপস্থিতিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত ভুৱা কৃষকক চিনাক্ত কৰি ধন উভতাই লোৱাৰ লগতে কৰ্তন কৰিব নাম চ' ফ্ৰেণ্ডছ আপোনালোকে বুজি পাইছে যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা কৈছে যে যিসকল মানুহে ভুৱা তথ্য দি পেলাই ট্ৰেক্টৰ লৈছিলে বা যিসকল মানুহে ভুৱা কৃষকৰ আই ডি দি পেলাই তেওঁলোকে বেনিফিচিয়াৰী লৈছিলে প্ৰধানমন্ত্ৰী আঁচনিৰ যি মাহে মাহে পইচা দিছিলে সেই পইচাসমূহ যিসকল ভুৱা কৃষকে লৈছে সেই ভুৱা কৃষকৰ পৰা চিনাক্ত হ'লে তেওঁলোকৰ পৰা পইচাসমূহ উভতাই আনিব আৰু পইচাসমূহ উভতাই আনি আপোনালোকক দিয়া হ'ব চ' ফ্ৰেণ্ডছ ইয়াত আপোনালোকে বুজি পাইছে তাৰমানে ইয়াত বহুত কেলেংকাৰী হৈছে যি কেলেংকাৰীত আপোনালোকে ইতিমধ্যে গমেই পাইছে এই কেলেংকাৰীৰ কাৰণে আপোনালোকৰ যি পিএম কিষাণৰ পইচা এতিয়ালৈকে সোমোৱা নাই আৰু সেইসমূহ পইচা হিমন্ত বিশ্ব শৰ্মা কৈছে যে ঘূৰাই আনি পেলাই আপোনালোকক দিয়া হ'ব আৰু যি ট্ৰেক্টৰ বিতৰণ কৰিছিল সেই ট্ৰেক্টৰ বিতৰণতো বাধা কৰি দিলে এতিয়া ট্ৰেক্টৰ বিতৰণ নহয় আৰু ট্ৰেক্টৰ বিতৰণ সম্পূৰ্ণভাৱে বন্ধ কৰি দিলে অসম চৰকাৰৰ অধীনত যি ট্ৰেক্টৰ বিতৰণ কৰিছিল যোৱাটো বছৰ মানে যোৱাটো কাৰ্যকালত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই তেওঁৰ কাৰ্যকালত যিবোৰ ট্ৰেক্টৰ হৈ গ'ল আৰু এতিয়া আৰু হিমন্ত বিশ্ব শৰ্মা ট্ৰেক্টৰ বিতৰণ নকৰোঁ বুলি কৈ দিছে যে ট্ৰেক্টৰ বিতৰণ নহয় আৰু যিসকল আচলতে কৃষক তেওঁলোকেহে সঠিক মানে যিবোৰ আঁচনি আছে সেইবোৰ যেন পায় তাৰ প্ৰতি লক্ষ্য দিব বুলি কৈছে এতিয়াৰ পৰা কৃষি বিভাগে যোগান ধৰিব নোৱাৰে ট্ৰেক্টৰ বিতৰণত বাধা মুখ্যমন্ত্ৰী কৃষিমন্ত্ৰী অতুল বৰাসহ বিভাগৰ শীৰ্ষ বিষয়াৰ উপস্থিতিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আছাম চিএম হিমন্ত বিশ্ব শৰ্মা এই গুৰুত্বপূৰ্ণ সিদ্ধান্তত ট্ৰেক্টৰ বিতৰণৰ পৰিৱৰ্তে গাঁও অঞ্চলত পুখুৰী খন্দা আৰু অঞ্চলটো 10 লাখ টকাৰ সাহাৰ্য প্ৰদানৰ সিদ্ধান্ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা কৈছে যে যিসকল আগতে ট্ৰেক্টৰ পাইছিল কৃষকে সেইসকলক ট্ৰেক্টৰ এতিয়া নিদিয়ে এতিয়া ট্ৰেক্টৰৰ পৰিৱৰ্তে আপোনালোকক গাঁও অঞ্চলত পুখুৰী খন্দা আৰু অঞ্চলটোত 10 লাখ টকাৰ সাহাৰ্য প্ৰদান কৰাৰ সিদ্ধান্ত মুখ্যমন্ত্ৰীৰ আপুনি যদি পুখুৰী খান্দিব খোজে দেন আপোনালোকে সাহাৰ্য পাব আৰু আপোনালোকৰ অঞ্চলটো উন্নতিৰ কাৰণে 10 লাখ টকা দিয়া হ'ব বুলি কৈছে আগতে ট্ৰেক্টৰ দিছিল ট্ৰেক্টৰৰ সলনি এইখন আঁচনি আনিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু আনকি পূৰ্ব মুখ্যমন্ত্ৰী গ্ৰাম্য উন্নয়ন যোজনাৰ অধীনত 5 বছৰ বিতৰণ কৰি শেষ কৰিব নোৱাৰা ট্ৰেক্টৰ আৰু বিতৰণ নহয় তাৰমানে যোৱাটো বছৰত 5 বছৰত যি ট্ৰেক্টৰ বিতৰণ কৰিলে সেই বিতৰণ কৰা ট্ৰেক্টৰসমূহ এতিয়ালৈকে বিতৰণেই হোৱা নাই এইকাৰণে কৈছে যে হিমন্ত বিশ্ব শৰ্মাই যে এইবাৰ আৰু ট্ৰেক্টৰ বিতৰণ নহয় তাৰ পৰিৱৰ্তে 10 লাখ টকা দিব অঞ্চলটোৰ উন্নতিৰ কাৰণে আৰু যদি আপুনি পুখুৰী খান্দিব খোজে তেন আপোনালোকে পইচা পাব স্পষ্ট কৰিলে এই কথা মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু খানাপাৰাত অনুষ্ঠিত বৈঠকখনতে মুখ্যমন্ত্ৰী সিদ্ধান্ত ভুৱা কৃষকৰে ধন সৰকা পি এম কিষাণৰ আঁচনিৰ ভোটদৰ তালিকা প্ৰকাশ পাব নৱেম্বৰ মাহত তাৰমানে আপোনালোকৰ যিখন নতুনকৈ পি এম কিষাণৰ অধীনত নতুনকৈ এখন আঁচনি বনাব সেইখন আঁচনিত আপোনালোকৰ ভুৱা কৃষকসমূহ চিনাক্ত কৰি নতুন কৃষকসমূহ ল'ব যিসকল অৰিজিনেলি কৃষক সেইসকলক ল'ব আৰু কিছুমানে ভুৱা যি তথ্য দি পেলাই সেইসকলক চিনাক্ত কৰিব আৰু তদন্ত থকা জাৰি থকা বুলি হিমন্ত বিশ্ব শৰ্মা জানিবলৈ দিয়ে শুদ্ধ তালিকা প্ৰকাশ পাব নৱেম্বৰ মাহত আৰু এই বৈঠকত লোৱা আন দুটা সিদ্ধান্তৰ ভিতৰত ৰাজ্যত দীৰ্ঘদিনে কৃষকে মুখামুখি হৈ অহা হাৰৰ নাটনি দূৰ কৰাৰ ক্ষেত্ৰত পদক্ষেপ ৰাজ্য চৰকাৰে আৰু এটা পদক্ষেপ লৈছে যে যি হাৰৰ নাটনি হৈছে ৰাজ্যত সেই হাৰৰ নাটনিসমূহ দূৰ কৰিব আৰু তেজপুৰ লখিমপুৰত উপলব্ধ হ'ব পৰ্যাপ্ত পৰিমাণৰ সাৰ
তেজপুর আর লক্ষিমপুর বিশেষ কই এইটো কইছে যে তেজপুর আর লক্ষিমপুর বিশেষ কই তাত উপলব্ধ হবো সর পরিমাণর মানে যিখিনি লাগে তাত কই অলপ অলপ বেশি ভাবিছে তেওঁলোকে লক্ষিমপুর আর তেজপুর দিম বলে লগতে কৃষকর 100% বিনামূল্যে সার যোগান তথা উন্নত মানদণ্ডর সার যোগানোর বাবে বিশেষ পদক্ষেপ রাজ্যর বিশেষ কৃষি বিভাগে যোগান ধরা বলে মন্তব্য করে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। আপনাদের বুঝি পেয়েছে মন্ত্রী হিমন্ত বিশ্ব শর্মা কৈছে যে এইখান বৈঠক তেজপুর আর লক্ষিমপুর যে উপলব্ধ সার সেই উপলব্ধ হব আর দীর্ঘদিনে সারর মুখোমুখি হয়ে থাকা মানে সার নপা সারর নাটনি হয়ে থাকা সেই অঞ্চলসমূহত পর্যাপ্ত পরিমাণে সার যোগান ধরব বলে ইতিমধ্যে জানিবলে দিয়ে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার। আর আপনাদের যে ট্রেক্টর পাম বলে আশা করে আছে এটার পর আর বাদ দিয়ক হিমন্ত বিশ্ব শর্মায় ট্রেক্টর নিদিয়ে ট্রেক্টর সলনি আপনার 10 লাখ টাকা দিব আপনার পুকুরি খান্দিবলে আর আপনার যদি কিনা যদি আপনার ইচ্ছা আছে কৃষি ক্ষেত্র দেন আপনার সেই অঞ্চলসমূহ উন্নতিকরণের কারণে আপনার 10 লাখ টাকা প্রদান করা হব। সো ফ্রেন্ডস আপনাদের এইটো সহমত দিব যে আপনাদের হিমন্ত বিশ্ব শর্মার এইটো খবর আপনাদের কেনকা পালে আপনাদের মোক কমেন্ট সেকশনতো জানাব পারে আপনাদের মোক ইনস্টাগ্রামত জানাব পারে আর আপনাদের মোক ফেসবুকতো জানাব পারে জনটেক অফিসিয়াল হল মোক ফেসবুক পেজ আর ইনস্টাগ্রাম হল জনটেক অফিসিয়াল তাত গিয়ে আপনাদের মোক ফলো করক আর আপনাদের যদি কিনা খুঁড়বলগিয়া আছে পি এম কিষাণর বিষয়ে দেন আপনাদের মোক খুঁড়ব পারে ইনস্টাগ্রামত গিয়ে আর ফেসবুকতো খুঁড়ব পারে আর কমেন্ট সেকশনত আপনাদের মোক খুঁড়ব পারে আপনাদের প্রত্যেকটা কমেন্টর উত্তর মই দিম আপনাদের যদি কিনা এই বিষয়ে খুঁড়বলগিয়া আছে আপনাদের মোক জানাব পারে। আর পি এম কিষাণ নিধির যখন নভেম্বর মাহত কৃষকে পয়সা পাব মানে এখন লিস্ট ওলাব সেই লিস্টখন চাবলে হলে আপনাদের এতালে যদি মোট চ্যানেলটা সাবস্ক্রাইব করা নাই দেন এটা সাবস্ক্রাইব করে যাওয়া তো আপনাদের পিছত সেই লিস্ট দেখা পাব আর আপনার মানে সেই লিস্টত কোন কোন মানুষ কেন চাব পাব সকলবর নামর সহিতে আপনার জানাম আর পি এম কিষাণর যি নতুনক নিউজ আহে আপনার সেই বিষয়ে আপনার তথ্য সহকারে মানে জানিবলে জানাবলে এটা প্রয়াস করিম আর আপনার মানে এটু জেদ জানাম যে পি এম কিষাণর পয়সাটা আপনাদের কেন লাভ করব আর পি এম কিষাণ অর পয়সা আপনাদের কেন করব আর আপনাদের এটা যদি ভিডিওটি মো লাইক করা দেন লাইক করক আর এটা যদি লোকে যদি মোট চ্যানেলটা সাবস্ক্রাইব করা দেন সাবস্ক্রাইব করক আর আপনাদের আপনাদের বন্ধুবর্গর ভিডিওবর শেয়ার করক। সো ফ্রেন্ডস আজিলৈ ৰাখিছো গুড বাই জয় অসম।